2004 চন চতুৰ্দশ লোকসভা নিৰ্বাচন, ইতিমধ্যে বহুল জনপ্ৰিয় অটল বিহাৰী বাজপেয়ী। 1999 চনত গাদী দখলৰ পিছত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ী ভাৰতীয় জনগণক তেওঁৰ দূৰদৰ্শী কৰ্মৰাজিৰে মুহিলে। 5 বছৰীয়া কাৰ্যকালত তেওঁৰ নাছিল কোনো অভিযোগ, সেইবাবে 2004 চনত সময়তকৈ আগতেই অনুষ্ঠিত কৰা হ'ল লোকসভা নিৰ্বাচন। 2019 চনৰ চলি থকা লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত হঠাৎ প্ৰাসংগিক হৈ পৰিছে 2004 চন। বিজেপি দল প্ৰয়োজনতকৈ অধিক হস্তম, দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'বনে নৰেন্দ্ৰ মোদী, সকলো অংক জল্পনা কল্পনা চলি থকাৰ সময়তে 2004ৰ ভূতেশে দিছে বিজেপিক। প্ৰধানমন্ত্ৰী হৈয়ে বাজপেয়ীয়ে লাহোৰলৈ বাছ যাত্ৰা কৰি পাকিস্তানৰ লগত থকা খামখেয়ালি ভংগ কৰাৰ পৰিকল্পনা কৰিলে। পাকিস্তানে বিশ্বাসঘাতকতা কৰাত কাৰ্গিল যুদ্ধত উচিত প্ৰত্যুত্তৰ দিলে। যুদ্ধৰ এই জয়ৰ পিছত ভাৰতীয় জনগণে বাজপেয়ীক প্ৰকৃত প্ৰধানমন্ত্ৰীৰ দৃষ্টিৰে চাবলৈ আৰম্ভ কৰিলে। বাজপেয়ীয়ে জনসাধাৰণক নিৰাশ কৰা নাছিল, স্থাপন কৰিলে নেশ্যনেল হাইৱে ডেভেলপমেণ্ট প্ৰজেক্ট। ভাৰতৰ গাঁৱে ভূঞে ৰাস্তাৰ পকীকৰণ আৰম্ভ হ'ল। প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ মাধ্যমতে আৰম্ভ হ'ল সৰ্বশিক্ষা অভিযান। ইয়াৰ উপৰি নিউক্লিয়াৰ টেষ্ট, টেলিকম নেটৱৰ্কৰ নতুনত্ব আদিৰ জৰিয়তেও আগুৱাই নিলে ভাৰতবৰ্ষক। 2002 চনত APJ আব্দুল কালাম ৰাষ্ট্ৰপতি হ'ল বাজপেয়ীৰ দিনতে। ৰাজনৈতিক গণ্ডিত মূৰ খমাই নাথাকি ৰাজনৈতিক সমাজসেৱাৰ পণ হিচাপে লোৱা অটল বিহাৰী বাজপেয়ী পৰিগণিত হ'ল দেশৰ সফল প্ৰধানমন্ত্ৰী হিচাপে। বাজপেয়ীৰ নাছিল কোনো শত্ৰু। 2004 চনত বাজপেয়ীৰ প্ৰথমটো পূৰ্ণকালীন শাসনৰ অন্ত নহওঁতে চতুৰ্দশ লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰা হ'ল। বাজপেয়ী ইমান জনপ্ৰিয়তাৰ শীৰ্ষত আৰোহণ কৰাৰ লগে লগে বিজেপি আছিল অভাৰ কনফিডেণ্ট। তেওঁলোকে ভাবিছিল জনতাই কোনো কাৰণতে বিজেপিক প্ৰত্যাখ্যান নকৰে। আৰম্ভ হ'ল 2004ৰ লোকসভা নিৰ্বাচনৰ কেম্পেইনিং। বিজেপিয়ে শ্লোগান দিলে ইণ্ডিয়া শ্বাইনিং, কংগ্ৰেছে শ্লোগান দিলে কংগ্ৰেছ কা হাথ গৰীব কে সাথ। 13 মে 2004 ঘোষণা কৰা হ'ল চতুৰ্দশ লোকসভা নিৰ্বাচনৰ ফলাফল। এক অনাকাংক্ষিত ফলাফলৰ সন্মুখীন হ'ল বিজেপি। বিজেপিৰ বাবে সেই নিৰ্বাচন আছিল কল্পনাতীত। 13 মে 2004 জোকাৰি গ'ল NDA, 214 আসন দখল কৰিলে কংগ্ৰেছ নেতৃত্বাধীন UPA, মনমোহন সিং হ'ল নতুন প্ৰধানমন্ত্ৰী। সমাগত লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত 2004 চনটো এইকাৰণে প্ৰাসংগিক হৈ পৰিছে যে বিপুল জনপ্ৰিয় হোৱাৰ পিছতো পৰাজিত হৈছিল অটল বিহাৰী বাজপেয়ী। সেই তুলনাত নৰেন্দ্ৰ মোদীৰ শাসনকালত ভাৰতীয় জনগণে প্ৰত্যক্ষ কৰা নাই পৰিৱৰ্তন। তাৰোপৰি নৰেন্দ্ৰ মোদীৰ ফেন যিমান, ভক্ত যিমান, সেই তুলনাত শত্ৰুও সিমান। ইমান জনপ্ৰিয় হৈ বাজপেয়ী এণ্ড টীম পৰাজিত হ'ল। এই ভয়ে লগ এৰা নাই বিজেপিক। কাৰ বাবে বিজেপিয়ে সলনি কৰিছে সমীকৰণ, কুচকাৱাজ? কোনো কাৰণতে 2004 চনৰ লোকসভা নিৰ্বাচন মনত পেলাব খোজা নাই বিজেপিয়ে। 23 মেতহে পোহৰলৈ আহিব এই সত্য। 2004ৰ ভূতে লগ এৰিলে নে বিজেপিক? বিশেষ খবৰ সবিশেষ ৰূপত পাবলৈ মই নলিতাৰ সৈতে চাই থাকিব দ্য ক্ৰছ কাৰেণ্ট টেক।